মিষ্টাৰ আৰু মই ৰোৱা এই মানি প্লাণ্টডাল ইমান ধুনীয়াকৈ বগাই গৈছে। এই নাৰিকল গছজোপাত দেখিবলৈ ইমান ধুনীয়া লাগিছে। গাঁৱৰ পদূলিবোৰত যে হাঁহবোৰ এনেকৈ জাকে জাকে ঘূৰি ফুৰে, ইমান যে ভাল লাগে। আৰু এনেকৈ ঘূৰি ফুৰাৰ বাবে পদূলিটো আৰু বেছি শুৱনি হৈ পৰে। আমাৰ জীৱেমে ইহঁতক খেদি ইমান যে ভাল পায়। আৰু জানেনে, সকলোৰে ঘৰত এনেকুৱা দুই এটা গাহৰি দেখিবই আপোনালোকে। এই দুটা হৈছে আমাৰ। সেউজীয়া সেউজীয়া সেউজীয়া, ইমান ধুনীয়া লাগিছে আমাৰ ধাননি পথাৰখন, নহয়নে বাৰু? যোৱাকালি বাইদেৱে ইমান ধুনীয়া এখন শাকৰ আঞ্জা বনাই খোৱালে নহয়, কি যে টেষ্টি লাগিলে খাই। সেই সোৱাদটো মই এতিয়াও পাহৰিব পৰা নাই, জানেনে? তেনেকুৱা শাকৰ আঞ্জা আপোনালোকে হোটেলত খাম বুলি বিচাৰিলেও বিচাৰি নাপাব, জানেনে? ইমান যে টেষ্টি হৈছিলে সেই আঞ্জা। সেয়ে ওদালগুৰিলৈ উভতি অহা সময়ত সেই পথাৰৰ ওচৰতে গাড়ীখন ৰখাব দিলোঁ মিষ্টাৰক, আৰু মই কেইমুঠিমান আৰু এনেকুৱা শাক ছিঙি ল'লোঁ ঘৰত আৰু মজাকৈ বনাই খাম বুলি। এই শাকবিধৰ নাম একচুৱেলি মই নাজানো, কিন্তু আমাৰ ঘৰৰ মাহঁতে ইয়াক তিতা মেষ্টা বুলি কয়, কাৰণ ইয়াৰ এটা তিতা তিতা ভাৱ এটা আছে, মানে ইয়াৰ টেষ্টটো মানে অলপ তিতা হয়। চ' ইয়াক তিতা বুলি কোৱা হয়। আপোনালোকৰ ভাষাতনো কি কয় মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব, যদি আপোনালোকে চিনি পাইছে এই শাকবিধ। বাইদেৱে কেনেকৈনো বনাইছিলে সেই ৰেচিপিটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোক চাই থাকক দেই। প্ৰথমতে কেৰাহীটো গৰম হ'ব দি ইয়াত শাকখিনি দি দিম। ইয়াত আমি একো তেল আৰু মছলা ব্যৱহাৰ নকৰোঁ। তাৰপাছত এনেকৈ অলপমান লৰাই দি ৰঙচুৱা হ'বলৈ দিম। এই শাকবিধ গৰম হোৱাৰ লগে লগে ইয়াৰ কালাৰটো চেঞ্জ হ'ব ধৰে। চাওকচোন, গ্ৰীণ আছিলে এতিয়া য়েল্ল' হৈ গ'ল। অলপ সময় সিজি উঠাৰ পাছত আমি দি দিম গৰম পানী, আৰু দি দিম আমি কলখাৰ। কলখাৰখিনি দিয়াৰ পাছত 5 মিনিট সময় আমি সিজিব দিম। সিজি উঠাৰ পাছত আমি দি দিম নিমখ সোৱাদ অনুসৰি। এনেকৈ অলপ সময় উতলিব দিম। উতলি অহাৰ পিছত আমি দি দিম কঁঠালৰ গুটি। কঁঠালৰ গুটিখিনি ভালদৰে সিজিব লাগিব, চ' আমি আৰু 5-10 মিনিট সময় উতলিব দিম। শাকখিনি যেতিয়া ভালদৰে সিজি আহিব, তাতে আমি দি দিম হালধি গুড়ি। বাইদেৱে কলখাৰটো অলপমান কম হোৱা যেন পালে, সেইকাৰণে আৰু অলপমান দি দিলে। এতিয়া আমি এনেকৈ লৰাই দি আৰু 5 মিনিট সময় ভালদৰে সিজিব দিম ঢাকোন লগাই। শাকখিনি সিজি থকা টাইমত আমি বেলেগ এটা কেৰাহীত পিঁয়াজ আৰু জলকীয়া এনেকৈ ভাজি লৈছোঁ, আৰু লগতে মাছৰ মাথা ভাজি থোৱা আছিলে 2টা, সেইটো এনেকৈ দি দিছোঁ। এতিয়া আমি এনেকৈ লৰাই দি অলপ সময় ঢাকোন লগাই দিম। ফাইনেলি আমাৰ তিতা মেষ্টা শাকৰ আঞ্জাখন ৰেডি হৈ গ'ল। য়াম য়াম। হেই ফ্ৰেণ্ডছ, মোৰ ৰেচিপিটো যদি ভাল লাগিছে আপোনালোকৰ প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু মোৰ চেনেলটোত যদি আপোনালোক নতুন হয়, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।